নমস্কাৰ ছাত্ৰছাত্ৰীসকল যোৱা কালি আমি যেখিনি পৰা যেখিনি আমি হেক কৰিছিলোঁ তাৰ পিছৰ পৰা আমি আজি আৰম্ভ কৰিম যোৱা কালি আমি শিকিছিলোঁ এচিড ক্ষারকে ধাতুৰ লগত বিক্ৰিয়া কৰি কি উৎপন্ন কৰে আজি আমি প্ৰথমতে শিকিম ধাতব কাৰ্বনেট আৰু ধাতব হাইড্ৰোজেন কাৰ্বনেটে এচিডৰ লগত বিক্ৰিয়া কৰি কি উৎপন্ন কৰে এটা আমি ইয়াত লিখি লৈছোঁ ধাতব কাৰ্বনেট যোগ এচিড ধাতব কাৰ্বনেটক যেতিয়া আমি এচিডৰ লগত যোগ কৰি দিওঁ বা এচিড যেতিয়া আমি ধাতব কাৰ্বনেটৰ লগত যোগ কৰোঁ তেতিয়া আমি কি পাওঁ লবণ তাৰপাছত পানী আৰু কাৰ্বন ডাই অক্সাইড অৰ্থাৎ CO2 ধাতব কাৰ্বনেটৰ লগত এচিড যোগ দিলে আমি কি পাওঁ লবণ পানী আৰু কাৰ্বন ডাই অক্সাইড ঠিক একেদৰে ধাতব হাইড্ৰোজেন কাৰ্বনেট তাৰ লগত যেতিয়া আমি এচিড যোগ কৰি দিম তেতিয়া আমি বিক্ৰিয়াজাত পদাৰ্থ হিচাপে লবণ পানী আৰু কাৰ্বন ডাই অক্সাইড পাম এতিয়া আমি ধাতব কাৰ্বনেট অৰ্থাৎ কি মেটেলিক কাৰ্বনেট য'ত কি থাকিব ধাতব মানে ধাতু কাৰ্বনেট মানে CO3 ই এটা মূলক হয় আৰু ধাতব মানে যিকোনো এটা ধাতু এতিয়া আমি উদাহৰণ হিচাপে ল'ম আৰু কি পাম আমি উলিয়াম এতিয়া ধাতু হিচাপে আমি কি ল'ম ছোডিয়াম আৰু কাৰ্বনেট থাকিল CO3 তাৰ লগত আমি কি কৰিম এচিড যোগ দিম এচিড HCl এতিয়া কাৰ্বনেটৰ যিহেতু যোজ্যতা 2 সেইকাৰণে মই ইয়াত 2 দিছোঁ আৰু ছোডিয়ামৰ 1 চ' CO3 1 এতিয়া আমি কি পাম লবণ হিচাপে ছোডিয়াম ক্লোরাইড ইয়ার পৰা আহিব সোডিয়াম আৰু ইফালৰ পৰা আহিব ক্লোরিন অর্থাৎ ইয়াত এটা ধাতু এটা অধাতু মিলি কি হৈছে লবণ হৈছে আৰু পানী পানীৰ সংকেতটো আমি জানো যে H2O আৰু কাৰ্বন ডাই অক্সাইড ঠিকে এতিয়া আমি কি কৰিম সমদল কৰিম এতিয়া মই যোৱাকালি ক্লাছ কৰিছোঁ যদিও এটা কথা কোৱা নাছিলোঁ যে এইবিলাক যিবিলাক যৌগ গঠন হয় যৌগৰ তলত যিবিলাক সংখ্যা আছে সেই সংখ্যাবিলাক কেনেদৰে লিখা হয় সেই কথাটো মই অলপ কৈ দিছোঁ উদাহৰণ হিচাপে এইটো লৈছোঁ ছোডিয়াম কাৰ্বনেট ছোডিয়াম ইয়াৰ যোজ্যতা হ'ল 1 আৰু কাৰ্বনেটৰ যোজ্যতা হ'ল 2 যেতিয়া আমি ইহঁতক একেলগে লগ লগাই যৌগ হিচাপে লিখোঁ তেতিয়া ছোডিয়ামৰ তলত এইটো আহিব কাৰ্বনেটৰ তলত এইটো আহিব অৰ্থাৎ ছোডিয়াম 2 আৰু ব্ৰেকেট নিদিলে হৈ যাব ছোডিয়াম 2 কাৰ্বনেট 1 এনেকৈ লিখা হয় ছোডিয়ামৰ ইয়াত সমদল কৰিবলৈ গৈ আছোঁ যে আৰু তাৰপাছত HCLটো হাইড্ৰোজেনৰ 1 হয় ক্লৰিনৰ 1 অৰ্থাৎ ইয়াত প্লাছ 1 মাইনাছ 1 চ' এইটো হাইড্ৰোজেনৰ কাৰণে 1 আহিব ক্লৰিনৰ কাৰণে 1 আহিব চ' ইয়াত কি হ'ব 1-1 কেঞ্চেল কৰি কি থাকিব এইচ আৰু চিএল ইয়াত কোনো আমি কি দিব নালাগে সংখ্যা দিব নালাগে তাৰপাছত আমি কি পাম লবণ পালোঁ এতিয়া আমি ছোডিয়াম ক্লৰাইডটো ছোডিয়ামৰ কাৰণে 1 ক্লৰিনৰ কাৰণে 1 চ' কি হ'ব এইটো কেঞ্চেল কৰি কি থাকিব ছোডিয়াম আৰু ক্লৰিন 1-1 হ'ব আৰু এইফালে কি হ'ব পানী আমি জানো যে H2O কাৰ্বন ডাই অক্সাইড এতিয়া আমি সমতুল কৰিম সমতুল কৰিব লাগিলে এতিয়া কি কৰিব লাগিব
ইয়াত আছে সোডিয়াম দুটা ইয়াত আছে সোডিয়াম এটা সো আমি কি দিব লাগিব এ সোডিয়াম ইয়াত আছে সোডিয়াম এটা আমি দুটা পালো ইয়াত আছে 2 সো ইয়াত দুটা আমি দুই দিলো তারপর ক্লোরিন আছে ইয়াতে দুটা ইয়াত আমি দুই দিয়া লগে আমি ক্লোরিন কেটা পালো দুটা পালো সো আমি ইয়াত কি দিব লাগিব 2 দিব লাগিব অর্থাৎ দুটা ক্লোরিন হল হাইড্রোজেন দুটা হল ইয়াত আছে হাইড্রোজেন দুটা কার্বন ইয়াত এটা আছে ইয়াত এটা আছে ইয়াত অক্সিজেন তিনিটা আছে ইয়াতে এক আৰু ইফালে দুটা মিলি তিনিটা হল এটা এটো সমতু লৈছে অর্থাৎ ব্যালেন্সটো একে আছে এইফালে যিমান কেটা মৌলৰ পৰমাণু আছে এফালো ইমান কেটা আছে এটা কি হ'ব আমি এটো লবণ সোডিয়াম ক্লোরাইডটো আমি জানো যে সোডিয়াম ক্লোরাইড কোনটো হয় যেটো আমি ঘৰত খাও আমি ঘৰত যেটো ব্যৱহাৰ কৰো আঞ্জাত যেটো ব্যৱহাৰ কৰো সেইটো সোডিয়াম ক্লোরাইড পানী হিচাপত আহিল H2 আৰু কাৰ্বন ডাই অক্সাইড এতিয়া নেক্সট যেটো আছে ধাতব হাইড্ৰোজেন কাৰ্বনেট এতিয়া আমি কি কৰিম ধাতব হাইড্ৰোজেন কাৰ্বনেটৰ লগত এচিড যোগ দিম এতিয়া ধাতব হাইড্ৰোজেন কাৰ্বনেট হিচাপত আমি কি দিম ধাতু হল থাকিলে ফালে সোডিয়াম হাইড্ৰোজেন হাইড্ৰোজেন কাৰ্বনেট CO3 ইয়াত আকৌ 2 দিব নালাগে কাৰণ ইয়াত সোডিয়াম এটা আছে হাইড্ৰোজেন এটা আছে দুটা মিলি 2 হল ইয়াত আমি কোনো ধৰণৰ ৰ সংখ্যা দিব নালাগে ইয়াত হাইড্ৰোক্লোৰিন থাকিল এটা কি পাম এফালে সোডিয়াম ক্লোরাইড তারপর এফালে থাকিল H2O পানি আৰু কাৰ্বন ডাই অক্সাইড অৰ্থাৎ আমি সোডিয়াম হাইড্ৰোজেন কাৰ্বনেটৰ লগত এচিড যোগ দিলো আমি কি পাম লবণ পানী আৰু কাৰ্বন ডাই অক্সাইড পাম এতিয়া এই সোডিয়াম হাইড্ৰোজেন কাৰ্বনেটটো নিশ্চয় জানা চাগে এটো কি হয় বেকিং সোডা ৰাসায়নিক সংকেত বেকিং সোডা এতিয়া সমতুল কৰিম সোডিয়াম ইয়াতে আছে সোডিয়াম এটা ইয়াত আছে এটা ক্লোৰিন আছে ইয়াত এটা হাইড্ৰোজেন আছে ইয়াত দুটা অক্সিজেন আছে তিনিটা অক্সিজেন তিনিটা আৰু কাৰ্বন আছে এটা ইয়াত এটা এইটো সমতুল হৈ আছে এতিয়া আমি কি পালোঁ যে ধাতব কাৰ্বনেটৰ লগত এচিড যোগ দিলে আমি লবণ আৰু লবণ পানী আৰু কাৰ্বন ডাই অক্সাইড পাম ধাতব হাইড্ৰোজেন কাৰ্বনেটৰ লগত এচিড যোগ দিলে আমি লবণ পানী আৰু কাৰ্বন ডাই অক্সাইড পাম এতিয়া মই ক'বলৈ গৈ আছোঁ যিটো আমি ইয়াৰ আগত আমি কি পাইছিলোঁ যে যেতিয়া এচিড ক্ষাৰকে ধাতুৰ লগত বিক্ৰিয়া কৰে তেতিয়া আমি কি পাইছিলোঁ হাইড্ৰোজেন গেছ পাইছিলোঁ গেছ হিচাপে হাইড্ৰোজেন পাইছিলোঁ ইয়াতো ঠিক তেনেদৰে আমি কি পালোঁ এটা গেছ পালোঁ সেই গেছটো হ'ল কাৰ্বন ডাই অক্সাইড এতিয়া এই কাৰ্বন ডাই অক্সাইডটো আছেনে নাই কাৰ্বন ডাই অক্সাইডটো আছেনে নাই বা সেই কাৰ্বন ডাই অক্সাইডটো হয়নে নহয় তাক আমি কি কৰিম পৰীক্ষা কৰিম কাৰ্বন ডাই অক্সাইডৰ পৰীক্ষা তার লগত চূণ পানী অর্থাৎ যেটুকু আমি লাইম ওয়াটার চূণ পানীক আমি কি করিম চূণ পানীর মাজেরে কার্বন ডাই অক্সাইডটো পাস করে দিম অর্থাৎ টেস্টু বেতন যেফালে যেটা নদীর কার্বন ডাই অক্সাইডটো ওলাই আসব পরীক্ষা পরীক্ষাটোর পৰা আমি পরীক্ষাটো করে তাতে কি করিম এটা নলী রাখিম আগর আমি যেটো পরীক্ষা করেছিলো তেনেদরে সেই নলীডালৰ মাজত আমি কি করিম যেটা চূণ পানী রাখিম আর তার মাজে কার্বন ডাই অক্সাইড পাস হব তেতিয়া আমি কি পাম ক্যালসিয়াম কার্বনেট পাম আৰু তার লগত পানী এই যিটো ক্যালসিয়াম কার্বনেট হব এই ক্যালসিয়াম কার্বনেট এটা বগা অবক্ষেপ আৰু এইটো সলিড হব এটা গোটা বগা অবক্ষেপ পৰিম টেস্ট বগা মানে চল্লিশ ষ্টেজত থাকিব আৰু এই এই যিটো কেলছিয়াম কাৰ্বনেট হয় এই কেলছিয়াম কাৰ্বনেটৰ পৰাই কি উৎপন্ন হ'ব আমাৰ যিবিলাক চক মাৰ্বল এইবিলাক বা চূণ শিল এইবিলাক আমি কি কৰোঁ কেলছিয়াম কাৰ্বনেটৰ এইবিলাক এটা এটা তাৰ পৰা উৎপন্ন কৰা উপাদান কেলছিয়াম কাৰ্বনেট এতিয়া আমি কি কৰিম আকৌ যদি কেলছিয়াম কাৰ্বনেটৰ এই যিখিনি আমি
প্রোডাক্ট পাবো সেই প্রোডাক্টর বাজারে আকৌ যদি কার্বন ডাই অক্সাইড অতিরিক্তভাবে আমি যদি পাস করো অতিরিক্তভাবে যদি আমি পঠিয়াও কার্বন ডাই অক্সাইড পঠিয়াও তেতিয়া কি পাম ক্যালসিয়াম হাইড্রোজেন কার্বন পাবো আৰু যিটো হ'ব কি পানী দ্রবণীয় ইয়াৰ কোনো আগত মানে আমি প্রোডাক্ট পাইছিলো কি ক্যালসিয়াম কার্বনে কিন্তু এবাৰ সেইটো আছিল তার আসল কালার আছিল মানে বগা কালার পদক্ষেপ পাইছিল কিন্তু এটা যেটা আমি পাম ক্যালসিয়াম হাইড্রোজেন কার্বনে তার কি হব কি তার কোনো রং না থাকে অর্থাৎ বরং কি এখানে আছে যে আমি যেটো রিয়েকশন আছিল যে ধাতব কার্বনেটৰ লগত এসিডৰ বিক্ৰিয়া আৰু ধাতব হাইড্ৰোজেন কার্বনৰ এসিডৰ বিক্ৰিয়া এখানে পাম কমপ্লিট হৈছে এতিয়া আমি এটা নেক্সট নতুন রিয়েকশন এটা যাম এইটো হৈছে এসিড আৰু ক্ষারকৰ মাজৰ বিক্ৰিয়া আৰু এটা কথা যিটো আমি যিটো আমি এসিডৰ লগত এটা প্ৰশ্ন আহিব পাৰে যে এসিডৰ লগতহে আমি কি ৰিয়েকশ্যন কৰিলোঁ যে ধাতব কাৰ্বনে আৰু ধাতব হাইড্ৰজেন কাৰ্বনৰ লগত আমি এচিডৰ লগতহে বিক্ৰিয়া কৰিলোঁ কিন্তু আমি ক্ষাৰকৰ লগত বিক্ৰিয়া নকৰিলোঁ এতিয়া সাধাৰণতে কি হয় ক্ষাৰকবিলাকে ধাতব কাৰ্বনে বা ধাতব হাইড্ৰজেন কাৰ্বনৰ লগত কোনো ধৰণৰ বিক্ৰিয়া নকৰে এতিয়া আমি কি কৰিম নতুন এটা বিক্ৰিয়া লৈ যাম এইটো হ'ল এচিড আৰু খাৰকৰ মাজত বিক্ৰিয়া ঘটিলে কি হয় লবণ আৰু পানী এচিড আৰু খাৰকৰ লগত বিক্ৰিয়া ঘটিলে আমি কি পাওঁ লবণ আৰু অৰ্থাৎ আমি কি যেতিয়া কেতিয়াবা এনেকুৱা হয় আমি টেঙা বস্তু খালে বা আম হওক বা দবাব টেঙা খালে কি কৰোঁ আমি তাক খাৰ দিওঁ খাৰ দিলে তেতিয়া কি হয় তাৰ যদিও আমি নিমখ দিওঁ কিন্তু যদি নিমখ দিয়া নাযায় তেতিয়া কি হ'ব তাত এটা নিমখৰ অলপমান প্ৰভাৱ পৰিব অৰ্থাৎ অলপ নিমখীয়া হ'ব আৰু তাত কি হয় পানী উৎপন্ন হয় আৰু আমি আগতে কি কৰিছিলোঁ যে কেতিয়াবা যদি গৰমৰ দিনত আঞ্জাবিলাক ৰাতি বনোৱা আঞ্জাটো বেয়া হয় তেতিয়া আমাৰ কিছুমান মানুহে কৰে তাত খাৰ দিয়ে খাৰ দি পেলাই সেই আঞ্জাখন আকৌ কি কৰে ভাল কৰে মানে আঞ্জাটো কি হয় তেতিয়া গৰমৰ দিনত ৰাতি আঞ্জাখন বনাই থৈ দিলে বা অকণ আঞ্জা ৰৈ গ'ল তেতিয়া ৰাতিপুৱালৈ কি হয় তাৰ টেষ্টটো অলপ কি হয় বেয়া হয় খাবলৈ মানে গোন্ধ ওলায় আৰু সেই তাত কি হয় মানে এচিডৰ উৎপন্ন হয় আৰু সেই এচিডটো নাইকিয়া কৰিবৰ কাৰণে কি কৰে খাৰ দিয়ে যিটো ঘৰত বনোৱা খাৰ সেই খাৰটো একচুৱেলি খাৰক হয় আৰু সেইটো দিয়াৰ লগে লগে কি হয় তাৰ টেষ্টটো অকণমান কি কি হয় তাত অলপ নিমখৰ পৰিমাণটো অলপ বেছি হয় আঞ্জাখনৰ যিটো আগৰ যিটো নিমখৰ পৰিমাণ আছিল তাতকৈ বেছি হয় আৰু কি হয় সেই আঞ্জাখনৰ ওপৰত কি হয় এটা পানীৰ এটা লেয়াৰ হয় পানীৰ ওপৰত অকণমান পানী জমা হয় আৰু এইটো হৈছে ভাল কথা নহয় আমি কি হয় এচিডৰ খাৰকৰ লগত বিক্ৰিয়া কৰি যিটো লবণ পুনৰ অকণমান দেহৰ কাৰণে ক্ষতিকাৰক পিছত পাম এতিয়া আমি কি উদাহৰণৰ সৈতে বুজাম এচিড হিচাপে আমি ল'লোঁ হাইড্ৰক্লৰিক এচিড HCl আৰু খাৰক হিচাপে ল'লোঁ ছডিয়াম হাইড্ৰক্সাইড NaOH তেতিয়া আমি কি পাম এতিয়া আমি মই এইখিনি বুজাব নালাগে ইয়াৰ সাংকেতিক চিহ্নবিলাক কেনেকৈ কি হ'ল হাইড্ৰজেনৰ ওৱান কাৰণে ইয়াত ওৱান আহিল ফ্লোৰিনৰ ওৱান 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 কেঞ্চেল ছ' ছডিয়াম হাইড্ৰক্সাইড ঠিক একেদৰে যিটো OH মূলক হয় সেইটোৰ কি হয় OH মূলকৰ যোজনা ওৱান হয় আৰু ছডিয়ামৰ ওৱান এনেকৈ ছডিয়াম হাইড্ৰক্সাইড এতিয়া কি পাম আমি ইয়াৰ পৰা আহিব ছডিয়াম আৰু ইয়াৰ পৰা আহিব ফ্লোৰিন অৰ্থাৎ ছডিয়াম ফ্লোৰাইড লবণ হ'ল আৰু কি থাকিল হাইড্ৰজেন থাকিল ইয়াত এটা আৰু ইয়াত এটা অক্সিজেন এটা চ' কি হ'ব হাইড্ৰজেন দুটা আৰু অক্সিজেন এটা ইয়াত কি হ'ল পানী উৎপন্ন হ'ব এতিয়া আমি সমতুল কৰিম ছডিয়াম ইয়াত এটা আছে ইয়াত ছডিয়াম এটা আছে ক্লৰিন ইয়াত এটা আছে ইয়াত এটা আছে
হাইড্রোজেন ইয়া দুটো আছে দুটো হল আর অক্সিজেন এটা ঠিক আছে এটা আমি কি পালো সোডিয়াম ক্লোরাইড আর পানি এতিয়া এই বিক্রিয়াটো কি হয় যেতিয়া বিক্রিয়াটো আমি ঘটালো তেতিয়া বিক্রিয়াজনক পদার্থত আমি কোনো ধরনের এসিড বা ক্ষারকৰ আমি গুণ না পালো অর্থাৎ এই বিক্রিয়াটো কি কি বিক্রিয়া বুলি কোৱা হয় প্ৰসমন বিক্রিয়া বুলি কোৱা হয় এটা প্ৰশ্ন এটো আহে এইটো প্ৰায় আহে যে প্ৰসমন বিক্রিয়া কাক বলে আৰু এটা উদাহৰণ দিয়া বা এনেকুৱা হ'ব পাৰে যে প্ৰসমন বিক্রিয়াটো এই বিক্রিয়াটোক প্ৰসমন বুলি কিয় কোৱা হয় বা এনেকুৱা প্ৰশ্নটো এনেকুৱা হ'ব পাৰে যে এচিড আৰু ক্ষাৰকৰ মাজত বিক্রিয়া ঘটালে তাক আমি কিয় প্ৰসমন বিক্রিয়া বুলি কওঁ প্ৰসমন মানে কি য'ত কি নাথাকে কোনো গুণেই নাথাকে আগৰ যি আছে বিক্রিয়া বিক্রিয়ক আছিল সেই বিক্রিয়কৰ কি গুণ নাথাকে আৰু সেইকাৰণে কি কোৱা হয় প্ৰসমন বিক্রিয়া বুলি কোৱা হয় কাৰণ ইয়াত এচিড আমি নাপালো বা ইয়াত আমি ক্ষাৰকো নাপালো কিন্তু আমি পালো কি লবণ আৰু পানী সেইকাৰণে কি কোৱা হয় যে প্ৰশ্নটো হ'ব পাৰে যে লিখি ল'ব পাৰা যে প্ৰসমন বিক্ৰিয়া কাক বোলে এতিয়া আমি কি ক'ব লাগিব যে এচিড আৰু ক্ষাৰকৰ মাজত বিক্ৰিয়া ঘটিলে লবণ আৰু পানী উৎপন্ন হয় এই বিক্ৰিয়াটোকে প্ৰসমন বিক্ৰিয়া বুলি কোৱা হয় আৰু নেক্সট প্ৰশ্নটো হ'ব পাৰে যে এই বিক্ৰিয়া কিয় প্ৰসমন বুলি কোৱা হয় এতিয়া আমি কি ক'ব লাগিব যে এচিড আৰু ক্ষাৰকৰ মাজত বিক্ৰিয়া ঘটালে লবণ আৰু পানী পাওঁ সেই বিক্ৰিয়াটোত কি হয় বিক্ৰিয়াজনক পদাৰ্থবিলাকত কোনো এচিড আৰু ক্ষাৰকৰ গুণ নাথাকে সেইকাৰণে ইয়াক প্ৰসমন বিক্ৰিয়া বুলি কোৱা হয় ইংৰাজী কোৱা হয় কি নিউট্ৰেলাইজেশ্যন ৰিয়েকশ্যন অৰ্থাৎ কি হয় ইয়াত কি হৈ যায় নিউট্ৰেলাইজ হৈ যায় দুইটা গুণ ঠিক আছে এবাৰ আমি কি আহিম নেক্সট এটা ৰিয়েকশ্যনলৈ গুচি যাম কি কি হ'ব ধাতব অক্সাইড আৰু এচিডৰ লগত বিক্ৰিয়া কৰো তেতিয়া আমি বিক্ৰিয়াজনক পদাৰ্থ হিচাপে লবণ আৰু পানী পাওঁ লবণ আৰু পানী পাওঁ এতিয়া এই বিক্ৰিয়াটোৰ পৰা দেখা গ'ল যে আগত যিটো বিক্ৰিয়া চাইছিলো আমি আগত যিটো বিক্ৰিয়া কৰিছিলো সেইটো আছিল ক্ষাৰক আৰু এচিডৰ মাজত লবণ আৰু পানী উৎপন্ন হৈছিল এতিয়া আহিল ধাতব অক্সাইড যোগ এচিড অৰ্থাৎ ধাতব অক্সাইডে এই বিক্ৰিয়াটোত ক্ষাৰকৰ কাম কৰিছে এটা প্ৰশ্ন এটা আহে যে ধাতৱীয় অক্সাইডসমূহ কিয় ক্ষাৰকীয় বুলি কোৱা হয় এতিয়া সেই প্ৰশ্নটোৰ উত্তৰটো ইয়াতে আছে যে কি আমি কি ক'ব লাগিব ধাতৱীয় অক্সাইডৰ লগত এচিড যোগ দিলে আমি লবণ আৰু পানী পানী পাওঁ আৰু সেইকাৰণে কি কোৱা হয় ধাতৱ অক্সাইডক ক্ষাৰকীয় বুলি কোৱা যিহেতু ইয়াত ক্ষাৰক ক্ষাৰক দিলেও কি হ'ল হয় লবণ আৰু পানী উৎপন্ন হ'ল ক'লোহেঁতেন তেতিয়া কি হ'ব যে ধাতৱ অক্সাইডে কিহৰ কাম কৰিলে ক্ষাৰকৰ কাম কৰিলে ঠিক তেনেদৰে এইবাৰ কি হ'ব যদি আমি ক্ষাৰকৰ লগত অধাতৱীয় অক্সাইড যদি আমি ক্ষাৰকৰ লগত অধাতৱীয় অক্সাইড যোগ দিওঁ তেতিয়া লবণ আৰু পানী উৎপন্ন এইবাৰ প্ৰশ্নটো আহিব পাৰে যে অধাতৱীয় অক্সাইডক কিয় কিয় আম্লিক বা এচিডীয় বুলি কোৱা হয় তেতিয়া আমি উত্তৰটো লিখিব লাগিব যে ক্ষাৰকে অধাতৱীয় অক্সাইডৰ লগত লবণ আৰু পানী উৎপন্ন কৰে ক্ষাৰকে অধাতৱীয় অক্সাইডৰ লগত বিক্ৰিয়া কৰি লবণ আৰু পানী উৎপন্ন কৰে সেইকাৰণে অধাতৱীয় অক্সাইডসমূহ এচিডীয় বা আচ্ছা এতিয়া আমি আলোচনা কৰিম প্ৰশ্ন তোমালোকৰ প্ৰশ্ন এটা আছে যে দৈ বা টেঙা বস্তু পিতলৰ বা তামৰ পাত্ৰত কিয় থোৱা নহয় প্ৰশ্নটো কি কৈছে
ভালকে বুঝি লওয়া যে দই বা টেঙা বস্তু পিতল বা ডাঙর পাত্র কিয় পোয়া নহয় এটা তার উত্তরটো মই কলে পাইছো যে আমি জানো আমি কলেডি গম পালো যে এসিডে ধাতুর লগত বিক্রিয়া করি ধাতু লবণ আৰু ধাতব লবণ লবণ আৰু হাইড্ৰজেন গেছ উৎপন্ন কৰে এই যিটো লবণ ধাতব লবণ সেই লবণটো কি হয় আমাৰ কাৰণে ক্ষতিকাৰক হয় এতিয়া দৈত কি থাকে এচিড থাকে অৰ্থাৎ লেক্টিক এচিড আৰু সেই এচিডে তামৰ পাত্ৰ বা পিতলৰ পাত্ৰত থকা ধাতুৰ লগত বিক্ৰিয়া কৰে আৰু বিক্ৰিয়া কৰি এটা ধাতৱীয় লবণ এটা উৎপন্ন কৰে আৰু যিটো আমাৰ কি দেহৰ বাবে ক্ষতিকাৰক এইকাৰণে দৈ বা টেঙা বস্তু ধাতুৰ পাত্ৰ বা তাম বা পিতলৰ পাত্ৰত থোৱা দৈ যুগ তাম বা পিতল এতিয়া কি উৎপন্ন হব ধাতৱীয় লবণ আৰু হাইড্ৰজেন গেছ এই যিটো ধাতৱীয় লবণ যিটো আমাৰ দেহৰ কাৰণে বা আমাৰ দেহৰ কাৰণে এতিয়া তোমালোকৰ সেই প্ৰশ্নটোৰ পিছতে আৰু এটা প্ৰশ্ন আছিল যে এচিডে ধাতুৰ সৈতে বিক্ৰিয়া কৰি কি গেছ উৎপন্ন কৰে আৰু এই গেছটোৰ পৰীক্ষা আমি বা এই গেছটোৰ উপস্থিতি আমি কেনেদৰে পাম তাৰ এটা উদাহৰণ দিব দিছোঁ প্ৰশ্নটো চাই ল'বা তোমালোকে কিতাপত সেই উত্তৰটো দিবলৈ গৈ আছো মই এচিডে মই আগতে কৈছোঁ যে এচিডে ধাতুৰ সৈতে বিক্ৰিয়া কৰি কি গেছ উৎপন্ন কৰে হাইড্ৰজেন গেছ মই যোৱাকালি এটা পৰীক্ষাও দেখুৱাইছোঁ আৰু এতিয়া এই প্ৰশ্নটোৰ উত্তৰটো সেইটোৱে লিখিব পাৰা যিটো মই যোৱাকালি ডায়েগ্ৰাম আঁকি মই দেখুৱাই দিছিলোঁ এতিয়া কি কৰিবা মই যিটো যোৱাকালি দিছোঁ তোমালোকৰ কিতাপতো আছে সেইটো ছবিটো আছে আৰু তাৰ পৰা তোমালোকে কি কৰিবা নিজে বনাই দিবা এতিয়া আমাৰ নেক্সট প্ৰশ্নটো হৈছে যে এটা যৌগ এ তাৰ লগত হাইড্ৰক্লৰিক যোগ দিলে উৎপন্ন হোৱা যৌগটো কি হয় কেলছিয়াম ক্লৰাইড হয় আৰু তাত উৎপন্ন হোৱা যিটো গেছ তাৰ লগত যেতিয়া আমি তাৰ সংস্পৰ্শলৈ যেতিয়া আমি জলীয়খন মমেডাল দিম সেইডাল থৈ যাব নমাই যাব তেতিয়াহ'লে আমি কেতিয়াবা কি লিখি ল'ম আমাক হিঞ্চটো দিয়া আছে কি মমডাল নমাই যাব তেতিয়াহ'লে তাত কি লাগিব কাৰ্বন ডাই অক্সাইড অৰ্থাৎ কি হয় কাৰ্বন ডাই অক্সাইডে জুই নুমোৱা সহায় কৰে চ' ইয়াত কি হ'ব কাৰ্বন ডাই অক্সাইড আৰু ইয়াত আছে যিহেতু কি কেলছিয়াম চ' ইয়াত কেলছিয়াম আহিব আৰু লাগিব কাৰ্বন আৰু কি থাকিল অক্সিজেন যদি হ'ব কেলছিয়ামৰ লগত কাৰ্বন নেট হ'ব সেইটো কি হয় কাৰ্বনেটৰ দুৰ্যতা দুই হয় কি হ'ব ইয়াতে দুই আৰু কেলছিয়ামৰ দুই দুইটো কেনচেল হ'লে কি হ'ব কেলছিয়াম কাৰ্বনেট মই কেলছিয়াম অক্সিজেন কিয় দিলোঁ ইয়াতে ইয়াতে যিটো অক্সিজেন দুটা আছে ইয়াত দুটা হ'লে কি নিমিলে কাৰ্বন ডাই অক্সাইডটো কেলছিয়ামৰ লগত নিমিলে সেইকাৰণে কি হ'ব কাৰ্বনেট হ'ব অৰ্থাৎ কাৰ্বনেটৰ কাৰ্বনেট ব্লকটো কি হ'ব কেলছিয়ামৰ লগত যোগ হয় এতিয়া ইয়াৰ লগে লগে কি হ'ব ইয়াত হাইড্ৰজেন থাকিল আৰু ইয়াত অক্সিজেন এটা বেছিকৈ থাকিল সেইকাৰণে ইয়াত কি লাগিব সেই হাইড্ৰজেন আৰু অক্সিজেন দি পানী হিচাপে ওলাই যাব এতিয়া আমি কি কৰিম সমাধান কৰিম ইয়াত হাইড্ৰজেন আছে এটা ইয়াত আছে দুটা ইয়াত ক্লৰিন দুটা হ'ল ইয়াত ক্লৰিন দুটা কেলছিয়াম এটা কাৰ্বন এটা অক্সিজেন তিনিটা এইটো বিক্ৰিয়াটো সম্পন্ন হ'ল এতিয়া আমি কি পালোঁ যে সেই এ যৌগটো কি আছিল কেলছিয়াম কাৰ্বন তাৰপিছত বাকী বিক্ৰিয়াটো দেখুৱাই দিওঁ এতিয়া আমি আলোচনা কৰিবলৈ গৈছোঁ যে হাইড্ৰজেন থকা সকলোবোৰ যৌগ হয় আম্লিক নে এইটো দেখিবলৈ আৰু আমি আগতে পাই আহিছোঁ যে এইচ
Acid aru kharoke dutai ki kore ion utpanna kore